প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজি মই আপোনালোকৰ আগলৈ এখন মিহলি চব্জিৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব আৰু যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন মিহলি পাচলি এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। মিহলি পাচলি এই ৰেচিপিটো বনাবৰ কাৰণে মই লৈছোঁ এয়া গাজৰ, এয়া ৰঙালাও, এয়া জাতিলাও, এয়া আলু লৈছোঁ, এটা বেঙেনা লৈছোঁ, এয়া ফ্ৰেঞ্চ বিন লৈছোঁ, এয়া বিলাহী লৈছোঁ, এয়া পিঁয়াজ, কেইফুটামান মই নহৰু লৈছোঁ আৰু এয়া লৈছোঁ মই দাংবডি। আৰু লগতে এয়া মই লৈছোঁ এটা শুকান জলকীয়া, এয়া মেথি, এয়া সৰিয়হ, এয়া নিমখ, হালধি, এয়া ধনিয়া পাউডাৰ, এয়া কাশ্মীৰী লাল মিৰ্চ, এয়া নৰসিংহৰ পাত লৈছোঁ আৰু এয়া মই তেতেলী লৈছোঁ। তেতেলীখিনি মই আগতীয়াকৈ তিয়াই থৈছোঁ আৰু ইয়াৰ চেপি মই ৰস উলিয়াই ল'ম। তেতিয়াহ'লে আহকচোন মিহলি পাচলি এই ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীত তেল লৈ লৈছোঁ। এতিয়া প্ৰথমতে মই এই শুকান জলকীয়াটো দিছোঁ আৰু এয়া মই সৰিয়হ আৰু মেথি দি দিছোঁ আৰু লগতে এয়া মই নৰসিংহ পাত দি দিছোঁ আৰু এয়া মই পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি 1 মিনিটমান সময় ভাজি লোৱাৰ পিছত ইয়াত এতিয়া মই হালধি দিম। এয়া 1 চামুচৰ জোখত হালধি দিছোঁ। এয়া আধা চামুচ ধনিয়া পাউডাৰ দিছোঁ। এয়া আধা চামুচ মই কাশ্মীৰী লাল মিৰ্চ দিছোঁ। এতিয়া খুব ভালদৰে মই এইদৰে মিলাই ল'ম আৰু এতিয়া ইয়াত মই পাচলিখিনি দি দিম। এতিয়া মই ইয়াত পাচলিখিনি দি দিম। আৰু মই আন্দাজমতে নিমখ দি ভালদৰে মিলাই ল'ম। এইদৰে খুব ভালদৰে মিলাই ল'ব আৰু এতিয়া ইয়াত মই ঢাকোন মাৰি অতি কমেও 15-20 মিনিটমানৰ কাৰণে ভালদৰে পাচলিখিনি সিজিবৰ কাৰণে থৈ দিম। এতিয়া মই অতি কমেও 15-20 মিনিটমানৰ কাৰণে ঢাকোন মাৰি পাচলিখিনি সিজিবলৈ দিম। আৰু জুইৰ ফ্লেমটো মই কমত ৰাখি চব্জিখিনি সিজিবলৈ দিম। মাজে মাজে চব্জিখিনি ঢাকোনখন আঁতৰাই 2-এবাৰ লৰাই দিব। পোন্ধৰ মিনিটমান হৈ গৈছে। এতিয়া চব্জিখিনি প্ৰায় সিজি গৈছে। এতিয়া ইয়াত মই গৰম পানী দি দিম। আৰু জুইৰ ফ্লেমটো অকণমান বঢ়াই দিম আৰু মই ভালদৰে উতলিবলৈ দিম। এতিয়া আকৌ 6-7 মিনিটমানৰ কাৰণে মই ঢাকোন মাৰি দিম। 6-7 মিনিটমান হৈ গৈছে। এতিয়া ইয়াত মই তেতেলী ৰস দি দিম। আৰু ভালদৰে উতলিবলৈ দিম। এতিয়া মই চব্জিখিনি অকণমান এইদৰে মই ভাঙি দিম। এতিয়া মিহলি পাচলি এই চব্জিখন হৈ গৈছে। এতিয়া মই জুইৰ পৰা নমাই ৰাখিম।